समागत लोकसभा निर्वाचन राजनैतिक दल निर्वाचन व्यस्त एआईडीएफ धुबुरीत कांग्रेस एआईडीएफर मजत हब मूल जुज धुबुरीत विजय दाबी बदरुद्दीन आजमल आत्मविश्वास एआईडीएफ বিধানসভাত জৰাফুকা বেজ বেজালি প্ৰতিৰোধ বিধেয়ক উত্থাপন হোৱাৰ পাছতো এআইডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ মুখত জৰাফুকাৰ প্ৰসংগ জৰাফুকা পানী লৈ নিৰ্বাচনৰ অগ্ৰসৰ হ'ব এআইডিএফ প্ৰয়োজনত বিজেপিকো আজমলে দিব জৰাফুকা পানী মুখ্যমন্ত্রী খালি বটল বিচাৰিলে বদৰুদ্দিনে আপোনালোকৰ যে পানী লাগে আপোনালোকক পঢ়ি দিম সিএমএ কৈছে যে ভাল পানী থাকে আমাক দিওক আমি খাম আমি পঠাই দিম তেখেত এবাৰ আমি তিনিজন দি আছো যদি ঝাড়া পোকা হয় আৰু দহটা দি দিম ইয়াৰ যিমান বিজেপিৰ কেণ্ডিডেট আছে সব আহক মোৰ পৰা ঝাল পাৰ হওক আৰু তাৰ পৰা জিকি যাওঁ সোমবাৰে হাতীগড় মনীষা বিবাহ ভৱনত এআইডিএফৰ সাধাৰণ পৰিষদৰ সভা আগন্তুক লোকসভা নির্বাচনের প্রার্থী নির্বাচন আর রণকৌশল সন্দর্ভত সিদ্ধান্ত লওয়া হয় এই সভাত এই সভাতেই এআইডিএফ প্রধান বদরুদ্দিন আজমল উপস্থিত হয়ে এনে ধরনের রাজনৈতিক মন্তব্য করে এটা কথা বুঝিব লাগে সিএম সাহেব মগজ অল্প থাকিলে নাই আজিকালি ব্যস্ত আছে তো আমি এসেম্বলি ইলেকশন 24 জন 25 জন করে দিছো পাইছো কিমান 15 জন মতলব দশটা থাকছো যদি ঝাড়া বুকাই হয় কাম এই দশটা আমি পাব লাগে কেতিয়াবার তো আমি পা নাই আগে আমি তিনজন এমপি আছিল ঝাড়া বুকাই যদি কাম হয় যোৱাবার আমার তিনজন হব লাগে মই অকলে আছো এআইডিএফৰ মিত্ৰতাৰ প্ৰস্তাৱক বারে বারে নাকচ কৰা কংগ্ৰেছক সুযোগ পালে কটাক্ষ কৰে এআইডিএফৰ প্ৰধান গৰাকীয়ে অস্তিত্বক লৈ মন্তব্য আজমলৰ কংগ্ৰেছ এতিয়া শূন্য এখন তো নিজিকে কংগ্ৰেছ আমি তো আগৰ পৰা কৈ দিছোঁ কংগ্ৰেছৰ কাৰণে দিছোঁ বোলে কংগ্ৰেছে আমি দেৱাৰ পিছতো কংগ্ৰেছ হাৰিব ধুবুৰী কাৰ কোনো লাইন নাই ধুবুৰী জিৰ হৈ যাব ৰাহুল গান্ধীকো প্ৰত্যক্ষ আজমলৰ এইবাৰ এআইডিএফৰ মূল ইছ্যু এটাই সকলোৱে মিলি আমাক আউট কৰাৰ ষড়যন্ত্ৰ আমি কিন্তু অস্তিত্ব ৰক্ষা কৰিব বিচাৰিছোঁ আজমলক আউট কৰিব লাগে আৰু আমি আমাৰ অস্তিত্ব বচাব লাগে ধর্ম জরাফুকা পানির প্রাধান্যর যেন নির্বাচন হেরাই গেছে প্রকৃত ইস্যু ভিডিও জার্নেলিস্ট রাজু রাজখর সহযোগত পল্লবী বৰা রিপোর্ট প্ৰাগ নিউজ।